Hello, নমস্কাৰ মই দেৱজ্যোতি দাসগুপ্তাই আপোনালোক সকলোকে Nexa Showroom GS Roadৰ হৈ স্বাগতম জনাইছো আৰু আজিৰ এই বিশেষ ভিডিঅ'টিত মই আপোনালোক সকলোকে দেখুৱাবলৈ গৈ আছো the all new Grand Vitara The all new Grand Vitara, dear viewers, সঁচাকৈ এটি শক্তিশালী গাড়ী হয় আৰু আমি যদি ইঞ্জিনৰ কথা কওঁ সঁচাকৈ ইঞ্জিনৰ দক্ষতা অতুলনীয় কিয়নো এই গাড়ীখনটি অ্যাভেইলেবল হ'ব 10টাকৈ ভেৰিয়েণ্টত 4টা ম্যানুৱেল 3টা অটোমেটিক 2টা হাইব্ৰিড আৰু এটা অল গ্ৰিপ আৰু প্ৰাইস ৰেঞ্জ যেটো আৰম্ভ হয় 11 লাখৰ পৰা সমাপ্ত হ'বগৈ 22 লাখত কিন্তু আপোনাক যদি আৰু অকনমান বেছি ক্ল্যাৰিটি লাগে আৰু যদি আপুনি প্ৰাইসৰ কথা জানিবলৈ বিচাৰিছে তেনহলে কন্টাক্ট কৰক বিমল নেক্সা শোৰুম জিএস ৰোড আপুনি আহিবও পাৰে আৰু নহলে আপুনি ফোনৰ মাধ্যমেৰে তেখেত সকলৰ লগত কথা পাতিব পাৰে ফোন নম্বৰ যেটো আছে এটো ডেসক্ৰিপচনত দিয়া আছে চাই লব মই এই ষ্টাইলিশ গাড়ীখনৰ যদি আপোনাক ফ্ৰন্ট দেখুৱাব লাগে মই কিন্তু দেখাব লাগিব আপুনি দেখিছে এটা বৰ ধুনিয়াকৈ এটি প্ৰিমিয়াম ক্ৰাফটেড ক্ৰোম গ্ৰিল এদি বনোৱা হৈছে গুটেখিনি এতে ক্ৰোমৰ বহুতখিনি উপয়োগ কৰা হৈছে লগতে গ্ৰিল আছে যেটো জেট ব্ল্যাক আৰু এই গুটেখিনি এটি বৰ গ্ৰ্যান্ড লুক দিয়ে গুটে গাড়ীখিনিত আৰু লগতে আমি চেন্টাৰত যদি চাওঁ তেনহলে ব্ৰ্যান্ড লোগো সুজুকিৰ S2 ইয়াতে বহুৱা আছে সো এই গুটেখিনিয়ে এটা বৰ ধুনিয়া আৰু এটা গ্ৰ্যান্ড লুক এই গুটে গাড়ীখিনিক দি আছে এই গাড়ীখনৰ যদি মই আপোনাক আন এটি পশ এসপেক্ট দেখুৱাবলগীয়া হয় তেনেহলে মই দেখুৱাম ইয়াত থকা 3 পইণ্ট স্প্লিট LED DRL আৰু তাৰ অকনমান তলতে আছে হল আপোনাৰ প্ৰজেক্টৰ হেডল্যাম্প কিন্তু ইয়াতে যেটো DRL আছে এই DRLৰ লগতে আছে ইন্ডিকেটৰো আহক আমি অন কৰি চাওঁ Viewers এইবাৰ মই লৈ আহিছো এই ধুনিয়া গাড়ীটিৰ আপোনালোকক সাইড ভিউ দেখুৱাবলৈ আৰু সাইড ভিউ যদি আপোনালোকে দেখে তেনেহলে অফ কোর্স গম পাইছে যে এটো যথেষ্টখিনি ডাঙৰ গাড়ী হয় ইয়াৰ লেংথ যদি আমি চাবলৈ যাওঁ টেকনিক্যালি তেনেহলে হল 4543 mm আৰু গ্ৰাউণ্ড ক্লিয়াৰেন্সও যথেষ্টখিনিয়ে ভাল বহুতখিনি স্পেস আছে গ্ৰাউণ্ডৰ ক্ষেত্ৰতো এইবাৰ আমি আপোনালোকক দেখাবলৈ গৈ আছো the wheel the 17-inch precision cut alloy wheel যেটো প্ৰথমবাৰৰ বাবে Maruti Suzuki লৈ আহিছে ইণ্ডিয়াত প্ৰিয় দৰ্শক ভিউৱাৰ্স এই ধুনিয়া গাড়ীখনৰ লগতে আপুনি পাই আছে ORVM আৰু ORVM ৰ ঠিক লগতে আছে 360 ডিগ্ৰী কেমেৰা যেটো মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম অকনমান তলতে আছে আৰু তাৰ লগতে এইখিনতে sufficient amount of chrome finishও আছে বহুত বেছি যদিও নাই বাট sufficient এইখিনি তাৰ লগতে আৰু এটা গুৰুত্বপূৰ্ণ কথা মই আপোনালোকক কওঁ যে দুয়োফালে both on the passive side আৰু ড্ৰাইভাৰৰ ফালেও আপুনি keyless entry কৰিব পাৰে মই আপোনাক দেখাবলৈ যত্ন কৰিম এইটো হল বাটন আপুনি খুলিলে both side is keyless entry আৰু তাৰ লগতে আছে এইখিনিতে এটি বৰ আকৰ্ষণীয় ফিচাৰ যেটো প্ৰথমবাৰৰ বাবে Maruti Suzuki লৈ আহিছে যেটো হল panoramic sunroof আমি অকনমান পিছত আপোনাক গুটেখিনি দেখুৱাম খুলি দেখুৱাম panoramic sunroof আৰু এতিয়া আমি সাইড ভিউ দেখিলো ফ্ৰন্ট ভিউ দেখিলো এতিয়া আমি চাবলৈ গৈ আছো the rear view Grand Vitara যদি আমি rear view side to চাবলৈ যাওঁ আপোনালোকক এটা বস্তু মই দেখাবই লাগিব ইয়াতে যেটো হল ইয়াৰে sleek designed LED tail lamp the integrated LED lamp আৰু এইখিনতে আপোনালোকক মই দেখাইছো এটো বৰ ধুনিয়াকৈ দিঘলিয়াকৈ ইয়াতে দিয়া আছে তাৰ লগতে যেটো ইয়াতে ব্ৰ্যান্ডিং আছে Grand Vitara লগতে Suzuki সিম্বলটো এইটো কিন্তু সঁচাকৈ এটা বৰ পশ লুক এটা দি আছে তাৰ লগতে ইয়াতে ল্যাম্প আছে যেটো তিনিটা ভাগত ভগোৱা হৈছে প্ৰথমটো হল আপোনাৰ ইন্ডিকেটৰ তাৰ পিছত আহিছে ৰিভাৰ্স ল্যাম্প আৰু ৰিফ্লেক্টৰ এইখিনিতে আৰু এটা বস্তু ইয়াতে ৰিয়াৰ ভিউত মই দেখাব লাগিব যেটো হল স্পয়লাৰ আৰু স্পয়লাৰৰ লগতে ঠিক ওপৰত আছে আপোনাৰ শাৰ্ক ফিন এন্টেনা সো আমি এই গুটেখিনি বাহিৰা এক্সটেৰিয়ৰ খিনি আমি চালো ৰিয়াৰ ভিউৰ এতিয়া সময় হল বুট স্পেস কিমানখিনি বুট স্পেস কেনেকুৱা আপোনালোকক দেখাবলৈ সো মই দেখুৱাবলৈ যত্ন কৰিম বুট স্পেসটো খুলি লৈছো লেটস ওপেন ইট ভিউৱাৰ্স বুট স্পেসৰ যদি কথা আপোনাক মই ক'বলৈ যাওঁ তেনেহলে বুট স্পেসত কিন্তু স্পেস বহুতখিনিও আছে আপুনি আপোনাৰ যিকোনো ভ্যালুয়েবলস আপুনি ইয়াতে ৰাখিব পাৰিব আৰু ৰাইট সাইডে এটি সৰুকৈ এটা ল্যাম্পো দিয়া আছে যাতে আপুনি
এন্ধাৰৰ সন্মুখীন নহয় আৰু লগতে সৰুকৈ এটা কম্পাৰ্টমেণ্ট আছে য'ত আপুনি আপোনাৰ আৰু কিছু এডেড যদি আপুনি ভেলুৱেবলছ ৰাখিব বিচাৰে গুৰুত্বপূৰ্ণ বস্তু যদি আপুনি ৰাখিব বিচাৰে ৰাখিব পাৰে এইখিনিতে আৰু এটি বৰ বিশেষ এটা বস্তু আছে যেটো মই আপোনাক দেখুৱাবলৈ বিচাৰিম যেটো হ'ল ইয়াৰ ভিতৰত এই বুট স্পেচৰ ভিতৰত আৰু এটা কম্পাৰ্টমেণ্ট আছে য'ত অলৰেডি এটা স্পেয়াৰ 17 ইঞ্চৰ টায়াৰ অলৰেডি থাকে ভিউৱাৰ্ছ মই গ্ৰেণ্ড ভিটাৰাৰ যেতিয়া ভিতৰত আহিলোঁ ইণ্টেৰিয়ৰ চাবলৈ আহিলোঁ এটা বস্তু মোৰ বিৰাট ভাল লাগিলে তাহাঁতৰ স্পেচ অভাৰঅল স্পেচ যদি মই ক'বলৈ যাওঁ সঁচাকৈ বৰ ধুনীয়া আৰু অতুলনীয় কিয়নো মই যদি মোৰ গোটেইখিনি ভৰি ইয়াতে ৰাখোঁ তেনেহ'লে ৰাখাৰ পিছতো মোৰ লেগ স্পেচ কিন্তু বহুতখিনি আছে লগতে আপুনি হেড স্পেচ যদি চাই হেড স্পেচো ভালেখিনিও আছে চ' অভাৰঅল স্পেচ যদি মই ক'বলৈ যাওঁ বৰ ধুনীয়া এইখিনিতে মই আপোনাক দেখাম যে এতিয়া বৰ্তমান মই বহি আছোঁ এইটো হ'ল আপৰাইট পজিশ্যনত আৰু মই মোৰ ছিটটো এতিয়া মই ৰিক্লাইনিং পজিশ্যনতো আনিব পাৰিম মই অকণমান দেখাবলৈ আপোনাক যত্ন কৰিম চ' এইটো হ'ল ৰিক্লাইনিং ছিট আপুনি যদি আৰু আৰাম কৰি বহিব বিচাৰিছে কৰিব পাৰে ইম্পৰ্টেণ্ট যেটো সবতছে গুৰুত্বপূৰ্ণ কথা এই ইয়াৰে যি ছিটিংছ এৰেঞ্জমেণ্টখিনি আছে সেইটো 60-40 স্প্লিট ছিটছ আছে চ' মই আপোনাক দেখুৱাবলৈ বিচাৰিছোঁ আপুনি গোটেইখিনি যদি এই ছিটটো তলত পেলুৱাই ল'ব বিচাৰে আপুনি তলত পেলাই ল'ব পাৰে চ' দেট আপোনাৰ যিখিনি আৰু বয় বস্তু যিখিনি আছে আপুনি যদি ৰাখিব বিচাৰে আপুনি ৰাখিব পাৰে তাৰ লগতে আছে এতিয়া আপোনাৰ আৰ্ম ৰেষ্ট আপুনি যদি হেণ্ড ৰেষ্ট কৰিব বিচাৰিছে ভালেখিনি যথেষ্ট ডাঙৰ ধুনীয়া আপোনাৰ কাপ হোল্ডাৰো আছে লগতে কাপছ আপুনি ৰাখিব পাৰে এইখিনিতে আৰু এটি বস্তু যেটো হ'ল আপোনাৰ তিনিটাকৈ হেড ৰেষ্ট কৰিবৰ কাৰণে বস্তু দিয়া আছে ইয়াতে হেড ৰেষ্ট তিনিটাকৈ দিয়া আছে যেটো এডজাষ্টেবল হয় আপুনি এডজাষ্ট কৰিব পাৰে হেড ৰেষ্টখিনি গ্ৰেণ্ড ভিটাৰাৰ যেটো ৰেয়াৰ ছিট আছে তাতে আপুনি ৰেয়াৰ এচি ভেণ্টটো পাই আছে এইটো এডজাষ্টেবল হয় অফক'ৰ্ছ আপুনি টেম্পাৰেচাৰ আপোনাৰ নিজৰ মতে কণ্ট্ৰল কৰিব পাৰে এচি ভেণ্টৰ লগতে আছে আপোনাৰ মোবাইল চাৰ্জিং পইণ্ট যেটো হ'ল USB কেবল আছে আপুনি যদি দেখিবলৈ পায় ইয়াতে USB কেবল সোমোৱা ঠাইও আছে আৰু লগতে C টাইপ চাৰ্জিঙৰ কাৰণেও স্পেচ আছে এইখিনি হ'ল এচি ভেণ্ট আৰু আপোনাৰ মোবাইল চাৰ্জিং আৰু লগতে এইখিনিত আপোনাৰ সৰুকৈ এটা স্পেচ আছে যদি আপুনি মোবাইল আপোনাৰ ৰাখিব বিচাৰে আপুনি ইয়াতে ফোনছ ৰাখিব পাৰে আৰু এইবাৰ সময় হৈ পৰিছে আপোনালোকক অকণমান ডোৰ প্যাডৰ বিষয়ে ক'বলৈ ইয়াতে আপুনি দেখিবলৈ পাইছে বৰ ধুনীয়া এটা কালাৰ কম্বিনেশ্যন ব্লেক আৰু ব্ৰাউন আৰু এইখিনিতে ক'ব লাগিব এই কুশ্যন ফিনিছ এটা যেটো আছে লেডাৰাইট কুশ্যন ফিনিছ এইটো সঁচাকৈ বৰ ছফ্ট আৰু ভাল লাগিছে দেখিবলৈ আৰু এইখিনিতে আছে আপোনাৰ বটল হোল্ডাৰ্ছ আপুনি যিকোনো বটলছ ইয়াতে আপুনি প্লেচ কৰিব পাৰে আৰু এয়াই আছিলে পিছফালৰ গোটেইখিনি আমি দেখিলোঁ এতিয়া সময় হৈ পৰিছে আমাৰ ফ্ৰণ্ট ছিটত গৈ পেলাই গোটেই ফ্ৰণ্ট ছিটৰ স্পেচিফিকেশ্যনছখিনি চেক আউট কৰাৰ লেটছ গেট ইন দে সঁচাকৈ গ্ৰেণ্ড ভিটাৰা এই গাড়ীখনৰ ভিতৰত বহি পেলাই সঁচাকৈ বৰ ভাল লাগিছে আৰু এটা যেন ক'ৰবাত নহয় ক'ৰবাত এটা যেন আনন্দ অনুভৱ হৈছে ভিতৰৰ পৰা আৰু আমি এতিয়া যেটো আমি দেখিবলৈ পাই আছোঁ ইয়াৰ যিখিনি স্পেচিফিকেশ্যনছ আছে এই স্পেচিফিকেশ্যনছখিনি সঁচাকৈ বৰ ধুনীয়া আপোনালোকক যদি মই অকণমান ডেশ্ববৰ্ডৰ বিষয়ে কওঁ চ' আপুনি ডেশ্ববৰ্ডত আপুনি দেখিব এটা বৰ ধুনীয়া এটা কালাৰ এটা হৈ আছে এটা ছফ্ট টাচ কুশ্যন এটা ইয়াতে আছে আৰু তাৰ লগতে তাৰ ওপৰতে আছে আপোনাৰ হাৰ্ড প্লাষ্টিক ডেশ্ববৰ্ড চ' ইয়াতে কম্বিনেশ্যন আছে আৰু তাৰ লগতে এতিয়া আমি ডেশ্ববৰ্ডৰ পৰা যদি আমি এতিয়া ষ্টাইৰিঙৰ ফালে আহোঁ চাৰ্কুলাৰ ষ্টাইৰিঙত আমি ইয়াতে দেখিবলৈ পাই আছোঁ এইটো হ'ল ষ্টাইৰিং মাউণ্টেড কণ্ট্ৰলছ আছে ইয়াতে লেফ্ট ছাইডে যদি আপুনি চাবলৈ যায় তেনেহ'লে ইয়াতে অডিঅ' কণ্ট্ৰলছ আৰু টেলিফোনিক কণ্ট্ৰলছ আছে আৰু ৰাইট ছাইডে যদি আপুনি চাবলৈ যায় তেনেহ'লে আপোনাৰ ক্ৰুজ কণ্ট্ৰলছখিনি আছে আৰু ইয়াতে চবতছে ডাঙৰ কথাটো হ'ল যিটো অতিকৈ গুৰুত্বপূৰ্ণ কথা হ'ল আপুনি আপোনাৰ হাইট আপুনি আপোনাৰ কমফৰ্ট হিচাপত আপুনি একচুৱেলি এইটো এডজাষ্ট কৰিব পাৰে যাক কোৱা হয় টেলিস্কোপিক ষ্টাইৰিং হুইল চ' আপুনি এইটো তলত নুমাই পেলাই আপুনি এইটো তল বা ওপৰ কৰিব পাৰে আৰু যদি আপোনাৰ হাইটৰ হিচাপত যদি আপুনি কমফৰ্ট লাগে এইটো আগফালেও কৰিব পাৰে বা আপুনি অকণমান পিছুৱাইও দিব পাৰে চ' এয়াই হ'ল গ্ৰেণ্ড ভিটাৰাৰ এইখিনি বৰ ধুনীয়া কিছু স্পেচিফিকেশ্যনছ আৰু বহুতো স্পেচিফিকেশ্যনছ আছে যিটো আমি এতিয়া আপোনালোকক ক'বলৈ গৈ আছোঁ ইনষ্ট্ৰুমেণ্টেল ক্লাষ্টাৰৰ ফালে যদি আমি অকণমান মন দিওঁ তেনেহ'লে আমি দেখিবলৈ পাম দুয়োফালে মেজৰলি ইয়াতে এনালগ লগোৱা আছে এনালগ ছিষ্টেমত আছে আৰু মাজত যদি আমি অকণমান চাওঁ তেনেহ'লে আপুনি দেখিবলৈ পাম যে ডিজিটেল MID আছে ইনফোটেইনমেণ্ট ছিষ্টেমত দিয়া হৈছে ইয়াতে এটি 9 ইঞ্চৰ স্মাৰ্ট প্লে প্ৰ' প্লাছ আৰু যদি আপুনি স্ক্ৰীনৰ ফালে অকণমান দেখিবলৈ পায় তেনেহ'লে ইয়াতে বহুতো ধৰণৰ সা সুবিধা আছে চবতছে আটাইতকৈ গুৰুত্বপূৰ্ণ যেটো হ'ল যে এপল কাৰ প্লে আৰু এণ্ড্ৰইড অটো যেটো একদম ৱায়াৰলেছত চলিব এইখন মডেলত
আৰু লগতে আপোনালোক সকলোকে আৰু এটা বস্তু মই ইয়াতে জনাব লাগিব যে 360 ডিগ্ৰী কেমেৰাৰ কথা যেটো আমি কৈ আছিলোঁ মই যদি আপোনাক অকণমান দেখাওঁ কিয়নো মই কিছু সময়ৰ আগতে আপোনাক কৈছোঁ যে যি 360 ডিগ্ৰী যেটো কেমেৰা ভিউ হয় সঁচাকৈ বৰ ক্লিয়াৰ সো মই আপোনাক দেখাবলৈ বিচাৰিছোঁ যে আপুনি দেখিছে এটা স্ক্ৰীন দুটা কিয়াতে আমি ডিভাইড কৰি লোৱা হৈছে সো আপুনি 360 ডিগ্ৰী যেটো কেমেৰাৰ পৰা আমি ভিজুৱেলছ লৈছোঁ আপুনি দেখিছে কিমানখিনি ক্লিয়াৰ এইটো হ'ল আপোনাৰ 360 ডিগ্ৰী এংগলৰ ক্লিয়াৰ ভিউ আৰু তাৰ লগতে হ'ল আপুনি যদি ৰেয়াৰ ভিউ কেমেৰাৰে চাই আপুনি দেখিবলৈ পাই আছে কিমানখিনি ক্লিয়াৰ ভিউ এটা আপুনি পাই আছে যে সঁচাকৈ এটা বৰ ভাল মই আকৌ বেক যাম ওকে সো এইবাৰ আমি দেখিলো এই 9 ইঞ্চ স্ক্ৰিনৰ গুটেইখিনি যিখিনি গুৰুত্বপূৰ্ণ কথা আছিল এইটো যেটো সেগমেন্ট আমি দেখিবলৈ পাই আছো ইয়াতে এইটো হ'ল ক্লাইমেট কন্ট্ৰোল সেগমেন্ট তাৰ ঠিক অকনমান তলতে আছে ইয়াতে ট্ৰেকশন মোড অন আৰু অফৰ বাটন আৰু লগতে আছে অটো অন এণ্ড অফৰ বাটন আৰু তাৰ পিছত যদি আমি অকনমান তললৈ আহো ইয়াতে আছে চাৰ্জিং পইণ্ট প্ৰথমটি চাৰ্জিং পইণ্ট যেটো আছে এটো হ'ল 12 ভোল্টৰ আৰু লগতে এটা আছে USB পোৰ্টৰ কাৰণে এটা সুবিধা দিয়া আছে যেহেতু এটো স্মাৰ্ট হাইব্ৰিড কাৰ হয় ইয়াতে ওয়্যাৰলেস চাৰ্জিংৰ ফেসিলিটি দিয়া নাই কিন্তু যদি আপুনি ষ্ট্ৰং হাইব্ৰিড মডেল লৈ যায় তেনেহলে তাত কিন্তু আপোনাৰ ওয়্যাৰলেস চাৰ্জিংৰ সুবিধাও আপুনি উপলব্ধি কৰিব পাৰিব যেহেতু এখন এটি স্মাৰ্ট হাইব্ৰিড কাৰ হয় সো ইয়াতে 4-wheel drive control option টি নাই কিন্তু আপোনাক যদি সেই অপশনটো লাগে তেনেহলে আপুনি অফ কোর্স এটা strong hybrid কাৰৰ বাবে আপুনি অপ্ট কৰিব লাগিব কিন্তু ইয়াতে যি সুবিধাটো আছে এটো হ'ল কাপ হোল্ডাৰো আপুনি ইয়াতে কিন্তু পাই আছে দুটাকৈ কাপ হোল্ডাৰৰ অপশন আপুনি ইয়াতে পাই আছে আৰু ইয়াতে আপোনাক দেখাইছো এডজাস্টেবল হেণ্ড ৰেষ্ট যেটো আপুনি যদি খুলে তেনেহলে অকনমানকৈ স্পেচ আপুনি ইয়াতে পাই যাব Maruti Suzuki প্ৰথমবাৰৰ বাবে লৈ আহিছে panoramic sunroof আৰু আমি সঁচাকৈ দেখিবলৈ পাই আছো যে বৰ ধুনিয়া এটা দৃশ্য যদি মই অকনমানকৈ আপোনালোকক খুলি দেখুৱাও আপুনি গম পাব যে এইটো সেগমেন্টত এটো সবাতোকৈ ডাঙৰ sunroof যেটো আমি দেখিছো এটো বহুতখিনি খুলি যায় আৰু কিমান ডাঙৰ এইটো সেগমেন্টত আমি দেখিবলৈ পাই আছো ইয়াতে যে ভিউয়াৰ সিটৰ কথা যদি আমি কওঁ আমি দেখিবলৈ পাইছো গ্ৰ্যান্ড ভিটাৰাৰ এই লেদাৰাইট সিটখিনি এটো বহুত কমফৰ্টেবল হয় আৰু লগতে এটো উপলব্ধ হ'ব ডুৱেল কালাৰছত আৰু অকল যে আগৰ সিটখিনি ফ্ৰন্ট সিটখিনি কমফৰ্টেবল হেয়া কিন্তু নহয় ইকুৱেলি কমফৰ্ট দিছে আপোনাৰ পিছফালৰ এজ ইন ৰেয়াৰ সিটস কেটাটো সো আমি আশা কৰো যে এই সিটসখিনি বহুত কমফৰ্টেবল হয় আৰু লগতে সেফও হয় ডিয়াৰ ভিউয়াৰ্স এইখিনিতে আমাৰ আজিৰ এই ভিডিও শেষ হ'ল আশা কৰো আপোনালোকৰ ভাল লাগিছে আৰু আপোনালোকক সহায়ও কৰিব যদি ভাল লাগিছে লাইক কৰিব আৰু আপোনালোকৰ যদি আৰু কোৱাৰিজ আছে আহক বিমল নেক্সা শোৰুম GS ৰোডত আৰু আপুনি যদি আহিব নোৱাৰে ডেসক্ৰিপশনত দিয়া নম্বৰত কল কৰিও আপুনি খুদিব পাৰে আৰু আপোনালোকৰ যদি আৰু ভিডিওস লাগে আৰু অফাৰ্সৰ বিষয়ে জানিব থাকে তেনেহলে আমাৰ YouTube চেনেলক সাবস্ক্ৰাইব কৰক আৰু hit the bell icon until then stay safe and stay tuned and drive safe